এইটো মোৰ KFC চিকেন ৰেডি। কেনেকুৱা লাগিছে জনাবচোন। ফ্ৰেণ্ডছ, আজি মই KFC চিকেন বনাম। তাৰ কাৰণে আধা কিলো চিকেন লৈ লৈছোঁ আৰু হাড়া নাথাকা। দৈ লৈছোঁ, ইমান নালাগে আৰু অলপমান লাগিব। এটা বাউল, ব্ৰেড আৰু চিলি ফ্লেক্স ঘৰতে বনাই লৈছোঁ। আদা নহৰু থেতলাই লৈছোঁ। এইটো গোলমৰিচৰ গুড়া আৰু নিমখ। এতিয়া আপোনালোকক দেখাই আছোঁ।